চাওক, এয়া আমাৰ ইনকিউবেটাৰ মেচিন। এইটো ইনকিউবেটাৰ মেচিন 1600 কেপাচিটি ইনকিউবেটাৰ মেচিন। এইটো ইনকিউবেটাৰ মেচিনৰ আমাৰ কণ্ট্ৰলাৰবোৰ ডাইৰেক্ট অট'মেটিক, এইবিলাকৰ কাম অট' কৰে। চাওক আমাৰ তলৰ ষ্টিপবিলাক এলুমিনিয়ামৰ, আৰু এই এলুমিনিয়ামৰ বস্তুবিলাক নষ্ট নহয়, আৰু এইটো এক বছৰ ৱাৰেণ্টি থাকে। যদি মেচিনবিলাকক কিবা প্ৰব্লেম দিয়ে আমি মেৰামতি কৰি দিওঁ। আৰু এইটো মেচিন চাওক, এইটো মেচিন হৈছে 1000 কেপাচিটি মেচিন। এইটো আজি ডেলিভাৰী হৈ আছে দুটা মেচিন। এই মেচিনবিলাক আমাৰ বৰপেটা যাব, আৰু এই মেচিনটো অট' কাম কৰিব। এইটো মেনুৱেল অট' মেচিন। আৰু এইটো পিছনৰ পিনত চাওক, এইটো চাওক, এইটো এটা কি আছে, ইয়াত মেইন চুইচ আছে। লাইনৰ কিবা প্ৰব্লেম হ'লে বা ভল্টেজ কমিলে বাঢ়িলে এইটো অট' পৰি যাব। এইটো চাওক পিছনৰ ছিষ্টেমটো। আৰু এইটো চাওক আমাৰ মেচিনবিলাক সকলোতকৈ বেলেগ ধৰণৰ। এইটো মেচিনৰ চাওক কুলিং ছিষ্টেম আছে। যদি আমাৰ টেম্পাৰেচাৰ যদি 40 ওপৰতো যায়, এই মেচিনবিলাকে কি কৰে, অট'মেটিক সেই কণ্ট্ৰল কৰি ল'ব। আৰু মেচিনবিলাকৰ ছিষ্টেমটো বেলেগ ধৰণৰ, এনেকুৱা নহয় যে আৰু বেয়া হোৱাৰ চান্স একেবাৰে নাথাকে। মেচিনটো চাওক, আমাৰ ভিতৰৰ ছিষ্টেমবিলাক চাওক, সেইবিলাক চাওক। আৰু আমাৰ ইয়াৰ পৰা যদি কোনোবাই মেচিন ল'ব খোজে, তেনেহ'লে আমাৰ লগত ডাইৰেক্ট সৰাসৰি যোগাযোগ কৰিব পাৰে। আমাৰ দিয়া লিংকত নম্বৰটো লৈ কল কৰক, আমাৰ বস্তুবিলাক কিছু কম দামতে পাব। আমাৰ ইয়াৰ পৰা হাই কেম্বেল, লোকেল হাঁহ, ইণ্ডিয়া ৰাণাৰ যিকোনো পোৱালি লাগে আমি চাপ্লাই দিওঁ। আৰু আমাৰ পৰা কি মেচিনৰ পাৰ্টছ লাগে, মেচিন লাগে, সকলোৱে আমাৰ পৰা পাব। আমাৰ পাৰ্টছবিলাক কমতেই পাব বেলেগ ঠাইৰ পৰা। আমি সকলো বস্তুৰ চাপ্লাই দি আছোঁ আৰু দিয়ে থাকোঁ। আমাৰ বস্তুবিলাক যাই থাকে, এইটো বৰপেটালৈ যাব। যদি আমাৰ চেনেলটো ভাল লাগি থাকে, আমাৰ ভিডিঅ'বিলাক যদি ভাল লাগি থাকে, আপোনালোকে শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, যাতে বস্তুবিলাক আমাৰ ভিডিঅ'বিলাক দিয়াৰ লগে লগে আপোনালোকে পাব পাৰে, আগত পাব পাৰে। থেংক ইউ, আজিৰ কাৰণে এইখিনিতে।